আর রাহুল গান্ধীর ন্যায় যাত্রা কৰি যিবিলাক প্ৰমাণ কৰা হৈ আছে, কি ক'ব আচলতে গোটেই যাত্ৰাটো কি হৈছে? গোটেই যাত্ৰাটোতো এটা প্ৰথম কথা ফ্লপ যাত্ৰা। আমাৰ উজনি অসমততো মানুহেই হোৱা নাই, গুৱাহাটীলৈকেতো মানুহেই নাই। আজি হয়তো ক'ৰবাত বৰপেটাত ধুবুৰীত মানুহ ওলাব, কিন্তু সৌ সিদিনা আপোনালোকৰ ওচৰতে নলতলিত এখন মিটিং পাতিছে, 8,000-9,000 মানুহ হৈছে, আৰু তাত কোন কোন মানুহ আছিলে আপোনালোকে জানেই। সেই মানুহখিনিত 90% কোন আছিলে আপোনালোকে জানেই। গতিকে ৰাহুল গান্ধী ডাঙৰীয়াৰ এই যাত্ৰাটো এটা ফ্লপ যাত্ৰা হৈছে, এইটো আচলতে অন্যায় যাত্ৰা। মই কালিও কৈছোঁ, আজিও কওঁ, তেওঁলোকে ক্ষমা খোজাৰ যাত্ৰা কৰিব লাগে। অসমক প্ৰতাৰণা কৰা, দেশক প্ৰতাৰণা কৰা, মানুহক প্ৰতাৰণা কৰাৰ যি তেওঁলোকৰ কাৰ্যসূচী আছিলে, তাৰ বিৰুদ্ধে তেওঁলোকে ক্ষমা খুজিব লাগে, ক্ষমাৰ যাত্ৰা কৰিব লাগে। এইটো আমাৰ মতে অন্যায় যাত্ৰা। আজি গুৱাহাটীত কালি যিটো তেওঁলোকে কৰিছে, পুলিচক মাৰপিট কৰিছে, গুৱাহাটীত বেৰিকেড ভাঙি গুৱাহাটীৰ ভিতৰেদি সোমাই যাব বিচাৰিছে, এইবিলাক কৰি তেওঁলোকে আইন হাতত তুলি লৈছে। আইন হাতত তুলি লোৱা মানুহক কেনেকৈ মানুহে নিৰ্বাচনত প্ৰত্যুত্তৰ দিয়ে সকলোৱে জানে। আৰু অসমততো তেওঁলোকৰ নিৰ্বাচনত প্ৰত্যুত্তৰ দিবলগীয়া নাই, অসমত অৱস্থা অতি বেয়া, আৰু বেয়া হ'ব। তেওঁলোকৰ এই অন্যায় যাত্ৰাই আৰু কংগ্ৰেছক বেয়া কৰিলে বুলি মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ।